Asam Pokas Santale News Channel Facebook page pun sanam ko sagun daram. Tihin yang hai ikana Asam Ponot Bishnath Honot Jopo Badi re. Ar nama Jopo Badi Mangri orang kila tandi re da adi dhir hor ko nyelok ka anode ko Bisho Adibasi Dibas ko manaw ikana. Men kan sanam hor ko badai gya je Asam Dharti jaka tren sanam Adibasi ko ge Adibasi likate sikriti ko nyama kada men kan Asam Ponot tren Adibasi ko do tihin Adibasi likate do manota bako nyama kada nonde do chajono jati likate manota ko nyama kada ar nonde ko nyelok kana Adibasi thokre nonde 60 gotang adibasi thokren tihin nonde noy bisho adibasi dibas maha ko manawe kana raskat ko ene burung jong ar nonde lukshmi orang ho menaya adibasi icon lukshmi orang ho menaya nyelo kana tihin unit koni Asam Pokas ren sanam nyele koin badai cekia noko do cha jono jati lika tuko manawe kase adibasi lika tuko manawe tihin Asam Pokas ren sanam nyele ko tihin badai cekia sih nyele njok kia njok cok kia Swathatta Homas mili pola kola hoise Urang Homas Goruana Homas Bumis Homas tapi so tapi nggak Porda Homas ini kayak kori mana Swathatta Homas or mili ya itu pola hoise bisa adibasi dibas দেখা যায় অসমত তো চাজন জাতি হয় আপনা অসমৰ আদিবাসী বিলাক এতিয়া লৈকে আপোনালোকে অসমত আদিবাসী স্বীকৃতি পোৱা নাই তো কি কব চাও আমি চাজন গোষ্ঠী বুলি আমি কব নি বিচাৰো যেহেতু আমি আদিবাসী হওঁ চাজন গোষ্ঠী কোৱা কোনো জাতি নাই আপুনি অল ইন্ডিয়াটো বাদে কৰক আপুনি গুটে মানে ভাৰত মানে অল ইন্ডিয়া মানে অসমত বুলি নহয় অল ইন্ডিয়াত ঘূৰি চাওক আপুনি কোনবা যদি চাজন গোষ্ঠী বুলি কোৱা যদি কোনবা জাতি আছে যদি জাতি আছে তেতিয়া মই কম যে অ চাহ জনগোষ্ঠী বুলি কিন্তু চাহ জনগোষ্ঠী চাহ গছটো এটা উৎপাদন হয় এটা খেতি হয় কিন্তু ধানো এটা খেতি হয় আজি মানে কুহিয়ার এটা খেতি হয় যদি তেনেকুৱা যদি কিবা এটা মানে খেতি লৈ পৰা যদি কিবা এটা জাতি হয় তো এইটো মই কেতিয়া মানি নলওঁ আৰু যিহেতু মই আদিবাসী হওঁ মই গৌৰৱ গৌৰৱ অনুভৱ কৰি ক'ব বিচাৰোঁ বিৰচা মুণ্ডা এজন আদিবাসী আছিলে সিধু মুৰ্মু কানু মুৰ্মু আদিবাসী আছিলে আজি যিটা যাটা চকুত এটা আছে আমাৰ যিহেতু দুৰ্পতি মুৰ্মু আজি তেখেতে মানে ৰাষ্ট্ৰপতি হৈছে আজি আদিবাসী মহিলা হয় আজি তেখেতে নিজে নিজকে মানে সাঁওতালি সমাজৰ পৰা মানে বিলম্ব কৰে তেখেতে নিজে এজনী আদিবাসী হয় আৰু মই মানে মানে গৌৰৱ অনুভৱ কৰোঁ যে মই এটা ওৰাং সমাজৰ পৰা মানে ওলাই আহিছোঁ আৰু মই মানে নিজকে মই আদিবাসী বুলিহে মই পৰিচয় দিম আৰু আমাক কোনোৱে চাহ জনগোষ্ঠী বুলি ক'ব নোৱাৰে যোনে কোনোবা যদি চাহ জনগোষ্ঠী বুলি নিজকে পৰিচয় দিয়ে তো এইটোত আমাৰ কোনো আপত্তি নাই কিন্তু আমি গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ ৰাষ্ট্ৰপতি এজন আমাৰ আদিবাসীৰ পৰা আজি ৰাষ্ট্ৰপতি হৈছে আৰু আমিও আদিবাসী আৰু আমাৰ বিৰচা মুণ্ডা আদিবাসী আমাৰ সিধু মুৰ্মু কানু মুৰ্মু আদিবাসী আৰু আমিও আদিবাসীয়ে বুলি মই ক'ব বিচাৰিম হয় তো অসম চৰকাৰে কি অনুৰোধ জনাব এই বিশ্ব আদিবাসী দিৱসৰ মই বিশ্ব আদিবাসী দিনটো মই এইটোৱে অনুৰোধ জনাম যে আজি আমাৰ ৰাষ্ট্ৰপতি আমাৰ মুৰ্মু বাইদেউক মই অনুৰোধ জনাব বিচাৰিছোঁ যে বাইদেউ আমাৰ অসমত যি সমস্যা সেই সমস্যাটো আপুনি মানে যিহেতু আজি আপুনি ৰাষ্ট্ৰপতি হৈছে আৰু মই আপোনাক অনুৰোধ কৰিছোঁ যে আমাৰ যিটো সমস্যা সেই সমস্যা যি জনজাতিকৰণ সেই জনজাতিকৰণটোত আপুনি যদি আমাক সহায় কৰে আমি নিশ্চয় আনন্দিত হ'ম আৰু বাইদেউৰ প্ৰতি আমাৰ আশা আছে যিহেতু তেখেতো এটা গাঁৱৰ পৰা গৈ আজি ৰাষ্ট্ৰপতি হৈছে আৰু আশা কৰিছোঁ বাইদেউ আমাক মানে সমস্যা লৈ অলপ মানে চিন্তা চৰ্চা কৰি আৰু আমাৰ যিটো সমস্যা সেই সমস্যাক লৈ বাইদেউ যদি হয় আৰু দুখৰ কথা মই ৰাজেন ওৰাং বিশ্বনাথ জিলাৰ বিশ্বনাথ সমষ্টিত কৰি গাঁও পঞ্চায়ত অন্তৰ্গত জপবাড়ী আমাৰ যিটো গাঁও আজি মই 2002 চনৰ পৰাই আশা জড়িত আছিলোঁ আৰু খুব মানে ওতঃপ্ৰোতভাৱে মই জড়িত হৈ পেলাই একদম পূৰা একদম মানে যিটো জাতিৰ মানে দুখৰত বুজি পেলাই মই একেবাৰে দিল মানে একদম দিলৰ পৰা মানে একদম বহুত ভালকৈ কাম কৰি গৈ আছিলোঁ কিন্তু মই যিটো চাই আছোঁ আশাত যে প্ৰথমে এক হৈ যেতিয়া কাম কৰিছিলে আশাটো কিমান মজবুত আছিলে আৰু আমি আমাৰ আদিবাসী জনগোষ্ঠীটোক একত্ৰিতভাৱে কৰি পেলাই বহুত আমি ডাঙৰ ডাঙৰ মানে গণসমাৱে গণ অহংকাৰ কৰিব পাৰিছিলোঁ কিন্তু আজি দেখা গৈছে যে আজি এ টীমৰ পৰা বি টীম হ'ল বি টীমৰ পৰা আজি আৰু এই আজি এক মাহ হৈছে আজি আকৌ চি টীম এটা জন্ম পালে গতিকে এইটো মানে কি হ'ল কথাটো মানে ক'বলৈ গ'লে এইটো
tu mane asa tu bhag kora nai jati tu teu loke bhag bhag kura kura kori ise to gutike ei kare muk mane adibasi chhatra songgotonot thoka tu muk nijoke eta laj onubhob hoise je adi ami ki boli porichoy di eta songgoton ami jodi khosai jodi amar jatiyo sentiment ase jatiyo duddorot ase asa thaki je ami kam koribo parim hetu kotha noy adi asa tu teu loke e team pt cd bonatu mane adi jati tu mane tukra tukra kori polai teu loke jati tu adi gute bharat borkhor majot ba akhomor majot teu loke eta mane lojjito mane kori dise hetu kare amar bohut dukhito pai polai adi moi asa পরাময় পদতিয়া বিশ্বনাথ আঞ্চলিক আঞ্চলিক পরাময় সভাপতি পদৰ পৰা লগতে আছাৰ পদৰ পৰা মই একেবাৰে ৰিজাইন মানে মানে পদতিয়া পত্ৰ মই দিছো আমাৰ জিলা কমিটিক আৰু মই আদিবাসী সমাজক লৈ আমাৰ জেনেকা উৰাং সমাজ আমাৰ কুৰু সমাজ আমাৰ সাঁওতালি সমাজ পৰজা সমাজ গড় ভূমিজ হ যিমান আমাৰ আদিবাসী সমাজ বিলাক আছে তেওঁলোকক আমি একত্ৰিত হৈ পলাই এটা সংগঠন কৰি পলাই আমি আমাৰ যি আদিবাসীৰ সমস্যা আছে দাবী সমূহ আমি জোৰদাৰকে আমি আন্দোলন কৰি যাম লগতে আমাৰ প্ৰাপ্য অধিকাৰ আমি হক আৰু অধিকাৰৰ লড়াই আমি লাগিব লাগিব এনেকুৱা নহয় যে আমি ভাগ ভাগ হৈ পলাই এটিম পিটি চি টিম বনাই পলাই আমি লিডাৰবিলাক তো ভাগ হৈ গৈছো ঠিকেই কিন্তু এই জনগোষ্ঠীটোক আমি ভাগ কৰাটো আমাৰ কাৰণে যে একেবাৰে লাভৰ কথা গতিকে এইটো মই নিবিচাৰোঁ গতিকে যিমান আমাৰ সমাজ ব্যৱস্থা আছে আমি অতি সোনকালে একত্ৰিত হৈ পলাই আৰু আমি আদিবাসীৰ মানে কাৰণে আমি কাম কৰি যাব লাগিব আৰু জোৰদাৰ আন্দোলন কৰিব লাগিব এইটোৱে মই বিশেষ আৰু আজি আমি মাংৰি উৰাং শহীদ বীৰংগনা মাংৰি উৰাং ময়দানত আজি বিশ্ব আদিবাসী দিৱসটো কৰিবলৈ মই বাধ্য হৈছোঁ আৰু আমি প্ৰত্যেক বছৰতে ইয়াত অনুষ্ঠান প্ৰতিষ্ঠানবিলাক কৰি থাকোঁ আৰু এই বছৰো আমি বিশ্ব আদিবাসী দিৱসটো আমি কৰিছোঁ কোন কোন সমাজক লৈ আপুনি কৰিলে আমি আজি আছে বিশেষকৈ আমি মই মানে যিমান আমাৰ সমাজ ব্যৱস্থা সবৰ লগত যোগাযোগটো নাছিলে খুব কম সময়ৰ ভিতৰতে এই অনুষ্ঠানটো কৰা হ'ল গতিকে আমাৰ মানে পুৰুষ সংঘ আছে যিটো আমাৰ উৰাং সমাজৰ যিটো সমাজ ব্যৱস্থা আছে লগতে আমাৰ পৰ্জা সমাজ আছে লগতে খাৰিয়া সমাজ আছে গড় সমাজ আছে ভূমিজ সমাজ আছে আমাৰ এইবিলাক সমাজ লৈ পেলাই আজি এই অনুষ্ঠানটো আমি কৰিছোঁ